এই পূজা বুলিলে মনটোকে ভাল লাগে আৰু নহয় জানো? অ' এ কি হ'ল? এক মিনিট, মানে মই চান্তা ক্লজ বিচাৰিছোঁ, বৰ দিন নহয় দেই, কেইখনমান যোৰহাটৰ পূজা দেখাংগৈ তোৰ বলক পূজা আছে। कितना है? 120। बाप रे बाप। अस्सी ने पाँच में एक कूल है, एक मोह है, दो हैप्पी दुर्गा पूजा। ফ্যামিলি হইতে আমার ধুনু রে লাইটিং বেলুন লৈ বিয়াত ফুর্তি। ওয়াও, এতিয়া মজা লাগিছে। এটো কোন হয়? সান্তা ক্লজ আহি গল, সান্তা ক্লজ আহি গল। পূজা দেখো খিচিৰি সোৱাদটো বেলেগ দেই, চব খিচিৰি খোৱাত ব্যস্ত। ৱা, য়াম্মি য়াম্মি। এয়াই আছিলে আজি পূজাৰ ভিডিঅ'। ভাল পালে কমেন্ট এটা কৰি জনাব আৰু নতুন হ'লে ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব। জয় আয়।